আজিৰ খবৰ। দীৰ্ঘদিনে অসম্পূৰ্ণ এখন পকী দলং, আজিও আমি দেখুৱাম বিকশিত অসমৰ এখন অবিকশিত ছবি। বৰলীয়া নৈৰ ওপৰত চৌমুখা ঘাটৰ এই দলংখনৰ কাম কেতিয়াবাই আৰম্ভ হৈছিল যদিও আজিলৈকে সম্পূৰ্ণ নহ'ল এইখন দলং। ফলত এখন বাঁহৰ সাঁকোৰে এতিয়া পাৰ হ'ব লগা হৈছে অঞ্চলটোৰ ৰাইজে। এই দৃশ্য দেখিলে আপুনি নিজে অনুমান কৰিব পাৰিব যে কিমান ভয়ংকৰ এই যাত্ৰা। কামৰূপ গ্ৰাম্য আৰু নলবাৰী জিলাক সংযোগ কৰা এই সাঁকোখনেৰে এতিয়া প্ৰতিদিনে পাৰ হৈছে ছাত্ৰ ছাত্ৰীৰ লগতে স্থানীয় লোকসকল। প্ৰথমকুলভাৱে আপুনি কিমান দিনৰ পৰা অহা যোৱা কৰিব লগা হৈছে? এখনতো আপোনাৰ মোটামুটি তিনিমাহ জইন কৰিলোঁ। এই যোনখন পকী দলং হৈ আছে সেই দলংখন তাৰমানে কিমান মেৰামতি হোৱা নাই যে? বিগত বাৰিষাত বলিয়া বানৰ কোবাল সোঁতত কাঠৰ দলংখন উটি যোৱাত এতিয়া অতি দুৰ্ভোগ ভুগিবলগীয়া হৈছে ৰাইজে। পকী দলং সম্পূৰ্ণ নহ'লেও কাঠৰ দলংখনেৰে স্বাভাৱিক জীৱন যাত্ৰা চলিছিল যদিও সেইখনো ভাঙি যোৱাত এতিয়া বাঁহৰ সাঁকোখন শেষ ভৰসা তেওঁলোকৰ। বেয়া মানে স্কুলীয়া ল'ৰা ছোৱালীবিলাকৰ যাতায়াতৰ ব্যৱস্থা খুব অসুবিধা হৈছে। এই যিগিলা পাব্লিকবিলাকৰ জনসাধাৰণৰ এই বজাৰ ঘাটা এইবিলাকৰ যথেষ্ট অসুবিধা। এতিয়া স্থানীয় লোকৰ চৰকাৰৰ প্ৰতি আহ্বান, চৰকাৰে ৰাইজৰ অসুবিধাৰ কথা চিন্তা কৰি সোনকালে নিৰ্মাণ সম্পূৰ্ণ কৰে যেন দলংখনৰ। তিনিমাহ হৈ গ'ল, ভাঙি ছিঙি গৈছে, আমাৰ ল'ৰা ছোৱালী আহিব পৰা নাই, পানী হলি যাব নোৱাৰি, এই দলংখন জানো যোৱা অৱস্থা। আমাক যাতে চৰকাৰে আমাক দলংখন অতি সোনকালে আমাক ভাল কৰি দিব লাগে, ব্যৱস্থা কৰি দিব লাগে, আমাৰ ইমানখিনি কথা আৰু। নলবাৰীৰ পৰা ৰাজু কলিতাৰ ৰিপৰ্ট, আজিৰ খবৰ।